চাওক অসমৰ জনসাধাৰণ বা তিতাবৰ ৰাইজ যথেষ্ট সজাগ আৰু সচেতন ৰাজনৈতিকভাৱে প্ৰতিগৰাকী ব্যক্তি আজিৰ দিনত সজাগ সকলোৱে নিজৰ পৰিয়াল সমাজ আৰু অঞ্চলৰ উন্নয়ন বিচাৰে আৰু বৰ্তমান সময়ত উন্নয়ন কেৱল মাত্ৰ নৰেন্দ্ৰ মোদীৰ নেতৃত্বত মানুহে সম্ভৱ বুলি অনুভৱ কৰে সেইকাৰণে তৃতীয়বাৰৰ বাবে নৰেন্দ্ৰ মোদীক প্ৰধানমন্ত্ৰী কৰাটো প্ৰতিগৰাকী অসমীয়া মানুহে বিচাৰে আৰু আজি নৰেন্দ্ৰ মোদীৰ নেতৃত্বত অসমৰ যি পৰিৱৰ্তন ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত অসমৰ যি পৰিৱৰ্তন সেয়ে মানুহে প্ৰত্যক্ষ কৰিছে তো আমাৰ বিশ্বাস সেইকাৰণে মানুহ আজি ভাৰতীয় জনতা পাৰ্টিত সকলো আহি যোগদান কৰিছে আৰু বিপুল সংখ্যক ৰাইজৰ সমাদৰ আপোনালোকে দেখিছে আৰু আগন্তুক দিনত আৰু নিৰ্বাচনৰ এই প্ৰেক্ষাপটত আৰু মানুহে যোগদান কৰিব দেখা পাব তেওঁ গোলাঘাটলৈ যাব গোলাঘাটত তেওঁ এখন সভা আছে গোলাঘাটৰ পিছত তাৰপিছত তেওঁ গুৱাহাটীলৈ যাব চাওক প্ৰত্যেক দিনাই আপোনালোকে যোগদান দেখিব আপুনি নিৰ্বাচনৰ সময়লৈকে সোতৰ এপ্ৰিললৈকে বহুত ব্যক্তি আপোনালোকে যোগদান কৰা দেখিব সি চাহ বাগিচাই হওক অন্যান্য সম্প্ৰদায়ে হওক সকলোৱে ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিব কাৰণ সকলোৱে অনুভৱ কৰে নৰেন্দ্ৰ মোদী আৰু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই সমাজৰ অসমৰ উন্নয়ন কৰিব ইতিমধ্যে চাওক কেইবাটাও পদক্ষেপ গ্ৰহণ কৰা হৈ গ'ল থ্ৰী পাৰ্চেণ্ট ৰিজাৰ্ভেশ্যন সকলোতকৈ ডাঙৰ কথা থ্ৰী পাৰ্চেণ্ট ৰিজাৰ্ভেশ্যন হৈ গৈছে এতিয়া তেওঁ কৈছে যে আমি যিবিলাক গ্ৰেড ওৱান ফাৰ্ষ্ট ক্লাছ যিসকল চাকৰি সেইসমূহতো এ পি এছ তেওঁ তাত কৈছে এ চি এছতো তেওঁ ৰিজাৰ্ভেশ্যনৰ কথা কৈছে সেইটোও বহুত ডাঙৰ কথা আমাৰ কাৰণে তেওঁৰ মুখৰ পৰা এই কথাষাৰ ওলোৱাটো প্ৰত্যেকগৰাকী চাহ জনগোষ্ঠীৰ যিসকল শিক্ষিত যুৱক যুৱতী তেওঁলোকৰ বাবে এক নতুন আশাৰ বতৰা আৰু তেওঁৰ নেতৃত্বত আজি যদি চাই আপুনি চুইকতা বাগানৰ মাচি তপ্নৰ দৰে যি চাহ শ্ৰমিকৰ সন্তান মাকে বাগিচাত পাট সিঙে গৈ আজি এ চি এছ বিষয়া হৈছে তেনেকুৱা বহুত দীপাৱলী কৰ্মী ডিব্ৰুগড়ৰ এগৰাকী ছোৱালী ইহঁতৰতো টকা পইচা নাছিলে কিন্তু ইয়াত ৰাসালাৰী নিজে ইয়াত আছিলে মেম্বাৰ আছিলে চাহ জনগোষ্ঠীৰ কোনোবাই পাইছিলে দেখি ইয়াত সেয়াই হৈছে কংগ্ৰেছ আৰু এই মানে বিজেপিৰ মাজত পাৰ্থক্য ইয়াত চাহ জনগোষ্ঠীৰ মানুহ এ পি এছ চিৰ মেম্বাৰ আছিলে আজি চাহ জনগোষ্ঠীৰ কোনো এ পি এছ চি মেম্বাৰ নাই কিন্তু এজনো নাপালে চাহ জনগোষ্ঠীৰ যুৱক যুৱতীয়ে কিন্তু আজি কিন্তু ন মানে নৰেন্দ্ৰ মোদীৰ নেতৃত্বত হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত আজি এই পৰিৱৰ্তন চাহ বাগিচা প্ৰাথমিক বিদ্যালয় চৰকাৰীকৰণ মাধ্যমিক বিদ্যালয় নিৰ্মাণ কৰা মডেল স্কুল তেওঁ হাই ছেকেণ্ডেৰীলৈ উন্নতি কৰা কলেজ নিৰ্মাণ কৰাৰ কথাটো কৈছে প্ৰতিগৰাকী ছোৱালীক নিযুন মইনাৰ আঁচনিৰ জৰিয়তে তেওঁলোকক পঢ়োৱাৰ চৰকাৰে ব্যৱস্থা কৰিছে এইসমূহ কাম আমাৰ কল্পনাৰ অতীত সেইকাৰণে নৰেন্দ্ৰ মোদীয়ে ডাঙৰীয়া হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতি চাহ শ্ৰমিক চাহ জনগোষ্ঠীৰ লোক কৃতজ্ঞ আৰু এই কৃতজ্ঞতাৰ বহি প্ৰকাশ এইবাৰ নিৰ্বাচনত ৰাইজে দেখা পাওঁ